পুনৰ বিতৰ্কত সোমাই পৰিছে শংকৰ সংঘ ওদালগুৰি জিলাৰ দুই নম্বৰ ডিমাকুছি গাঁৱৰ যি অতুল বৈশ্য অতুল বৈশ্যই হৰি মন্দিৰত এখন শৰাই দিয়াক লৈ তেওঁক শংকৰ সংঘৰ পৰা বহিষ্কাৰ কৰা হ'ল পোনে পোনে মই অতুল বৈশ্যৰ পৰা গোটেই কথাখিনি জানিবলৈ চেষ্টা কৰিম কি ক'ব কি হৈছিলে গোটেই কথাখিনি কথাটো হ'ল কি আজি কেইদিনমান আগতে মোৰ মিছেছৰ এটা অসুখ হৈছিলে আৰু অসুখটোৰ কাৰণে তাৰমানে মই সপোন ৰাতি দেখাবলৈ যে মই নামঘৰ তিনিটা নামঘৰত তাৰমানে শৰাই দিব লাগে সপোন আহিছিলোঁ যিহেতু আমাৰ কাতিমহীয়া নামঘৰ এই আপোনাৰ হৰি মন্দিৰত ভাগৱত পাঠ চলি আছে তাতে মই ভাবিলোঁ যে চাৰিজন ভকতে তাতে ভাগৱত পাত পৰি আছে যিহেতু আমাৰ শংকৰী হাংঘৰৰ ভাগৱ ভাগৱতখনো একে আৰু আমাৰ হৰি মন্দিৰৰ অশৰণীয়া পৰিয়ালৰ ভাগৱতখনো একে কাতি মাহত ভাগৱত পৰি আছে চাৰিজন ভা এই বাপ বান্ধৱে ভাগৱত পৰি আছে তাতে মই এখন শৰাই দিয়া য'তো দায় বুলি মই নিজকে নাভাবোঁ কাৰণ যিহেতু মই বেলেগৰ পৰামৰ্শ লোৱা নাই কাৰণ মই নিজৰ এজন শংকৰীসংঘৰ প্ৰাক্তন সম্পাদক গতিকে মোৰো বহুত নাজানো অকণমান হ'লেও অভিজ্ঞতা আছে গতিকে মোৰ যিহেতু শৰাইখন দিয়াৰ বাবে মোৰ আজি মিছেজ সুস্থ গতিকে শৰ আগতে সুস্থ হৈছে অৱশ্যে গতিকে মই তেনেকুৱা দায়বোধ বুলি নাভাবোঁ কিন্তু কি কাৰণত মোক শংকৰী হংঘই মোক আজি এঘৰীয়া বুলি মানে ক'লে সেইটো মোৰ দুৰ্ভাগ্যজনক ঘটনা আপুনি কেনেকৈ গম পালে আপোনাক যে এঘৰীয়া কৰিলে সেই কথা আপুনি কেনেকৈ কয় কাৰণটো হ'ল কি যোৱা বুধবাৰে তাৰমানে মই শৰাইখন দিম বুলি মই আগতে সিহঁতক ফোন যোগাৰ কৈ দিছিলোঁ তেওঁলোকে এটা সময় নিৰ্ধাৰিত কৰিলে যে বুধবাৰে শৰাই এখন দিব পাৰিব আৰু ঠিক সেইদিনাখনে আমাৰ এখন নামঘৰত এখন কিবা পইচাৰো পইচাৰ বিষয়ে আলোচনা এখন আছিলে আৰু সদস্য এজনে শংকৰ হিংকৰ সদস্য এজনে ফোন কৰিছিলে যে এনেকুৱা এনেকুৱা কথা এখন মিটিং আছে পইচাৰ আলোচনা তই এজন যিহেতু প্ৰাক্তন সম্পাদক আৰু একাউণ্টখন তোমাৰ নামতে আছে কিবা এটা হেৰি কাৰণে গতিকে তই আহিব লাগিব মই কৈছোঁ ঠিক আছে মই বেলেগৰ আণ্ডাৰত কাম কৰোঁ যাব পাৰিলে মই পাৰিম নিশ্চয় যাম ৰাইজৰ কাৰণে কিয় নাযাম ক'লোঁ কিন্তু কিবা কাৰণত যদি মই যাব নোৱাৰোঁ কিন্তু মোক বেয়া নাপাবা আৰু ৰাইজৰ লগত মই সদায় আছোঁ ৰাইজৰ ওপৰত মই মাত নামাতোঁ কাৰণ মই যাব নোৱাৰিলে সেইটোৱে ক'ব লাগিব পিছত মিটিংখনত মই যাব নোৱাৰিলোঁ সেই মানুহজনে আকৌ মোক ফোন কৰিছে আকৌ ৰিপ্লাই ফোন কৰিছে যে অতুল তই কিয় নাহিলে মই বোলো প্ৰভু মই যাব নোৱাৰিলোঁ এনেকুৱা এনেকুৱা বিশেষ অসুবিধা মোৰ শেষ কৰিম মেনেজাৰ মোক যাব মানা কৰিলে কিবা এটা কামৰ কাৰণে ঠিক আছে ৰাতিপুৱা আহিবা ঠিক আছে কথাখিনি হৈ গ'ল তাৰ আধা ঘণ্টা পিছতে গম পালোঁ যে সভাপতি সম্পাদক আমাৰ সম্পাদকে নেক্সট দিনা মোৰ বৃহস্পতিবাৰ বৃহস্পতি এখন মোৰ সপ্তাহিক শৰাই চলে তাৰমানে প্ৰত্যেক প্ৰাথমিকৰ হেৰিত এই শৰাইখন দিব লাগে সম্পাদকে মোক মানা কৰিলে মানা কৰাৰ কাৰণটো কি মই তাৰমানে এঘৰীয়া কাৰণটো সিমানেই আৰু এতিয়া যেতিয়া এঘৰীয়া হ'ল তেতিয়া মই মনে মনে থাকিলোঁ ঠিক আছে দুই তিনিদিন পিছত যেতিয়া আমাৰ অসমৰীয়া নিয়াৰ পৰিয়ালখিনি অকণমান তেওঁলোকে সুবিধা হ'ল খোবিত হৈ পেলাই তেওঁলোকে সেইজন মানুহক যিজন মানুহে মোক ফোন কৰিছিলে সেইজন মানুহক তেওঁলোকে ক'লে যে এনেকুৱা এনেকুৱা অতুল বৈশ্য এনেকুৱা এনেকুৱা আমাৰ নামঘৰত শৰাই দিয়াৰ কাৰণে কিয় এঘৰীয়া কৰিলে তেওঁলোকে তেতিয়া সেই স্পষ্ট কথাখিনি আছে আছে ৰেকৰ্ডিঙো আছে অৱশ্যে কথাখিনি গতিকে তেনেকৈ মোক এঘৰীয়া কৰিছে তাৰমানে কাৰণ যিহেতু মোৰ শৰাইখন নাখালে যদি মই এঘৰীয়া কাৰণ হৰি মন্দিৰ এটাত ভাগৱত এখনত মই দীঘল হৈ পৰাটো মোৰ কিবা ভুল হ'ল নেকি সেইখিনিয়ে ক'বলগীয়া এতিয়া আপুনি কি কৰিব শংকৰ সংঘক আপুনি কিবা আহ্বান জনাব আহ্বান এটাই আজি মোক যেনেকৈ এঘৰীয়া কৰিছে আৰু দ্বিতীয় দ্বিতীয়তে যাতে পুনৰাবৃত্তিত তেনেকুৱা নহয় মই তেওঁলোকক সেইটোৱে আহ্বান জনাম আৰু আৰু ইয়াৰ লগতে মই ৰাইজকো আহ্বান জনাইছোঁ মইনো কি ভুল কৰিলোঁ মই এখন ভাগৱতৰ দীঘল হৈ পৰিছোঁ ভাগৱতখন কোনে লিখিছে এতিয়া সঁচা কথা ক'লে ভাগৱতখন কোনে লিখিছে ভাগৱতখন ক'ত শংকৰীসংঘৰ ভাগৱতখনৰ পাৰ্থক্য কি আৰু অসমীয়া ভাগৱতখনৰ পাৰ্থক্য কি আছে তেওঁলোকে কওক তেওঁলোকে আহি ৰাইজৰ ওচৰত আহি কওক যে ভাগৱতখন বেলেগ বেলেগ শংকৰীসংঘৰ ভাগৱতখন বেলেগ যে অশৰণীয়া পৰিয়ালৰ ভাগৱতখন বেলেগ তেওঁলোকে কৈ দিয়ক যদি মোৰ কিবা ভুল হৈছে আপুনি কিমান বছৰ ধৰি শংকৰ সংঘৰ লগত জড়িত আছিলে মই ক'ব গ'লে মই ক্লাছ থ্ৰীৰ পৰা মই ভাগৱত নিজেও পঢ়ি আহা আৰু তেতিয়াৰ পৰাই মই আপোনাৰ গুৰু সোমাই লওঁ আহ তেতিয়াৰ পৰা মই শংকৰ সংঘৰ এজন সদস্য প্ৰাক্তন সদস্য সদস্য হিচাপে তাৰমানে জড়িত আছোঁ শংকৰসিংকৰ লগত মোৰ লগত অতুল বৈশ্যৰ পত্নী আছে কি ক'ব এতিয়া কি কৰিব এতিয়া মিটিং মিটিং একেৰে যদি কিবা কৰে তেতিয়া আমি চাওঁ বাৰু কি কৰে সিহঁতে আমাৰ ৰাখে নে নাৰাখায় যদি নাৰাখে কি কৰিব নাৰাখিলে দুদিনমান চাওঁ থাকিম এনেকৈ থাকি পেলাই ব্যৱস্থা ল'ব লাগিব সেইটোৱে অপৰাধ হ'লনে এখন হৰি মন্দিৰত শৰাই এখন দিয়াৰ বাবে এতিয়া তেওঁলোকে জানো তেওঁলোকক সুধিলে গম পোৱা যাব হয় এটা কথা ক'ব লাগিব যি যে শংকৰদেৱৰ যিটো যি ধ্যান ধাৰণা আছিলে সেই ধ্যান ধাৰণা সকলো লোক এক হৈ চলিব লাগে সেই সময়ত কিন্তু এই পৰিয়ালটোৱে শংকৰ সংঘৰ লগত প্ৰায় পঁয়ত্ৰিছ বছৰ ধৰি তেওঁ জড়িত আছিলে তাৰপিছত কিন্তু তেওঁ এখন হৰি মন্দিৰত শৰাই এখন দিছিলে তাত ভাগৱত পাঠ হৈছিলে কিন্তু ভাগৱত পাঠৰ পৰা শংকৰদেৱো কিন্তু বিৰত নহয় শংকৰদেৱেও ভাগৱত পাঠ কৰিছিলে বা ভাগৱত পাঠ সকলোৱে কৰিব পাৰে আৰু সেই ভাগৱত পাঠ কৰাৰ বাবে আচলতে এই অতুল বৈশ্য নামৰ এই ডিমাকুছী দুই নম্বৰ ডিমাকুছি গাঁৱৰ লোকজনক শংকৰ সংঘই এঘৰীয়া কৰিলে আৰু এঘৰীয়া কৰাৰ লগে লগে এই অঞ্চলটোত এক তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে